সি আহি ঘৰ ঘোমালী ঘৰ সব মানুহ থকা ঘৰ ভাঙি নিশাটোৰ ভিতৰত 60-70 টকা লোকচান কৰি থৈ গুচি যায়। যেতিয়া মই নেমু বাৰীখন লগালোঁ আজি 5 বছৰ দিনে হাতী ইয়াত সোমাব পৰা নাই বাৰীত। নেমু মানে কি, হাতী যদি হাতী মানে প্ৰটেকশ্যনৰ কাৰণে নেমু ৰোৱা হয় মানে ছিংগল লাইনত ৰুব নালাগে, মানে তিনিটা লাইনত ৰুব লাগে, মানে জিগজাগ লাইনত ৰুব লাগে, মানে পেৰেলেলি ৰুলে হাতীটো সোমাবলৈ মানে সুবিধা পায়। এইটো লাইনতো হৈ যাব কিন্তু হ'লে অলপ সময় ল'ব, মানে তিনিটা লাইনত এটা নিৰ্দিষ্ট গেপত ৰুব লাগে আৰু তেতিয়া কি হয় হাতীটোৰ খুব কম সময়তে 3 বছৰৰ ভিতৰত এটা ডাঙৰ বাউণ্ডেৰী হ'ব, এটা টাইট মানে বেৰা নিচিনা হৈ যাব, তেতিয়া হাতী সোমোৱাৰ কোনো প্ৰশ্নই নাহে। Thank you.